এখন যে মেক্স বুলি যে চ্যানেলটো আছে ইটো ইটো আপোনালোকে টিপি দিব সুন্দর লগত ক্লিক করতে তমাম দিছো কোড কোড দিছো কেনে কি কেনে কি দিছো সব খিনি পাবো পেপারে আ ভন্টি আমি না আরে গিফট দিছো আর আমার খুড়ি গুড মর্নিং আৰু মেৰি ক্ৰিসমাছ সবকে একদম ক্ৰিসমাছৰ উলগ জনালো আৰু আজি আমি এটা সঞ্জয় সচি আহি আছে আজি এটা খুব সুন্দৰ এটা সৰু টুৰ এটা আমি ওলাইছো একদম ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব ভাল লাগিব মোৰ ভিডিঅ' যদি কোনোবা নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব একদম স্কিপ নকৰাকৈ লাষ্টলৈকে চাই থাকিব ভাল লাগিব আৰু সঞ্জয় সচি আহি আছে একেলগে আমি ওলাম আৰু শ্ৰী যদুৰাম মদকো অহাৰ কথা চাওঁ আহে যদি আপোনালোকক অলপ এণ্টাৰটেইনমেণ্ট কৰাব চেষ্টা কৰিম আৰু সঞ্জয় সচি আহি গ'ল হ'ব বাবা আৰু বহুত টাইম ৰখাৰ পাছতহে আহি পেলাই আৰু আমি এতিয়া যাম ওলাই যাম আৰু এতিয়া আৰু বহুত বহুত আধা ঘণ্টামান ৰখিলোঁ আৰু যোৱাবাৰতো আমি বাইকেদিয়ে গৈছিলোঁ আৰু এইবাৰ যোৱাবাৰ এম টি ফিফটিন দি গৈছিলোঁ এইবাৰ ইয়াৰ বাইকেদি যাম বুলি ভাবিছোঁ আৰু গাড়ীখন বহুত ধুনীয়া বনাইছে একদম সুন্দৰ আৰু কেঁচাই বহুত আচ্ছা লাগা আপোনাৰ প্লেনিং কি আছে প্লেনিং আজি জায়গা সঞ্জয় এই লগ আৰে লাষ্ট ইয়াৰ কাটো আচ্ছা এটা প্লেনিং আছে এইবাৰ লৈ আচ্ছা হ'ব না কাৰণ তো সো বন্ধু সকল ফাইনালি আমি চকলেট লৈ ললো আৰু এইবিলাক চকলেট আমি বাচ্চা বিলাকৰ লগত একদম মানে বাচ্চা বিলাকক এটো দিম আৰু বাচ্চা বিলাকে কি আজি খ্ৰিসমাছ বুলি কি ভাল পায় হেতে যোনটো পছন্দ কৰে হেতে চকলেট হেতক লব দিম হেতে আজি মিশন আমাৰ খ্ৰিসমাছ বুলি অলপমান আপোনালোকক এণ্টাৰটেইনমেণ্ট কৰি বাচ্চা বিলাকক মনোৰঞ্জন কৰি হেতক অলপমান অকণমান মনটো ভাল লগাবৰ কাৰণে চেষ্টা কৰিম আৰু শ্ৰীকৃষ্ণক চিন্তি যাত্ৰাটি আৰম্ভ কৰিলোঁ আমি বন্ধুসকল সঞ্জয়ৰ গাড়ী ফটা ফাটি পূজা পাঠ হৈ আছে ইয়াৰ পাছতো ডেঞ্জাৰ আছে আমি ইয়াতে যোৱা বছৰৰ ক্ৰিসমাছত আহিছিলোঁ বন্ধুসকল আমি চাৰি পাঁচটা থাকিলো চাৰিটা আৰু ইহঁতক চকলেট গিফ্ট কৰিছো যি ইচ্ছা নিজৰ ইচ্ছা যেনেকুৱা ইচ্ছা সেনেকুৱা ইচ্ছা লব দিছো দে ল ল যি ইচ্ছা তাকে ল যোনটো ইচ্ছা তই লিচা কত যাবি তই কত যাবি কত যাবি হা হা ওপৰত গিৰ্জা ঘৰত যাবি বাবু তোমাৰ নাম কি নাম কি আয়ুষ এই খেন ওলাই আছে তোর হ্যাঁ দে বল আৰু এইটো আমাৰ বৰপথাৰ ওচৰে আমাৰ ঘৰৰ ওচৰে মায়ং গোষ্ঠী আৰু ইয়াতে বহুত ধুমধামেৰে ক্ৰিসমাছ পালন কৰা হয় আৰু আমাৰ ঘৰৰ ওচৰতে আহিয়ে থাকোঁ বিশেষকৈ আমাৰ দেখুওৱা নাই আগতেও এনেকুৱা আৰু আগতে যোৱা বছৰত আহিছিলোঁ কিন্তু তেতিয়া আমি এই পৰিৱেশটো পোৱা নাছিলোঁ তেতিয়া অলৰেডি দেৰি হৈ গৈছিল আৰু আজি আহিলোঁ আহি বিৰাট ভাল লাগিছে আৰু অলপ আপোনালোকক দেখালোঁ বাচ্চাবিলাকক তো সিহঁতক অলপমান ফূৰ্তি এণ্টাৰটেইনমেণ্ট দি কিনে ভিডিঅ'টো বনাই যাই আছোঁ আৰু লাষ্টলৈকে চাই থাকিব ভিডিঅ'টো বিৰাট ভাল লাগিব আৰু আৰু আমি ৰাস্তাত কণমান কণমান পোৱালি লগ পালোঁ সিহঁতক অলপমান নিজৰ পচন্দৰ মতে ল'ব দিম নিজৰ পচন্দৰ ল'বা দেই থেংক ইউ ক্ৰিসমাছ মেৰি ক্ৰিসমাছ বাবু আহ কি চকলেট খাবি ল নিজৰ খুচি মতে ল খুৰী খুৰী আপুনিও খাওক আপুনিও খাওক আপুনি যোনটো ইচ্ছা আপুনিও খাওক সৰু চলি কেইটাক অলপমান এণ্টাৰটেইনমেণ্ট কৰাইছে ল গজব বেজতি হে মৰম মৰম লগা কণমানি কণমানিবিলাক একদম আহিছে আজি ইহঁতৰ বিৰাট ফূৰ্তি
আজি হতে পুরা এনজয় করিব আৰু ফাইনালি চকলেটৰ প্ৰগ্ৰাম হেক কৰি আমাৰ লগৰ লৰা সঞ্জু ইনভাইট কৰিছিল ইয়াতে তো আহিলো আপোনালোকক দেখাই আছো এটো কি কি দেখাব পৰা আপোনালোকক ইয়াৰে ক্রিসমাস আৰু এই গিজাখৰটো অলমান উখ জাগাত আছে গেটৰ পৰা উখ আৰু সঞ্জয় কিবা কিবিকে উঠি আহি আছে বেচৰা উঠিব পৰা নাই তাৰ গাড়ী পিকআপ লোৱা নাই আৰু আমাৰ টাটা গাড়ী না ইয়াৰ অশোক লীলন এখানে আমাৰ ধুপধাপ ধুপধাপ স্পীডে যায় আছে আৰু এইফালে পিছফালে মইনাহাতে আহি আছে ধুনীয়াকে আর আমার খুড়ি খুড়ি একেতকলে প্রে করিব উপরওয়ালাক শ্রদ্ধা জানাবো কারণে আজি দিনটো একেতকলে পালন করে আর তেখেতকলে কিবা সামগ্রী লৈ যায় আছে কিবা আছে খুড়ি ইয়াতে ও খানা খানা পিনার ব্যবস্থাটো করা আছে নয় ইয়াতে যে পা তেখেতর গির্জা হওয়ার পছত মানে প্রার্থনা হওয়ার পছত এইবিলাক সকলে মিলিজুলি খাব সঞ্জুর উপর রখি আছে আমাক গির্জাটো যোৱা বছৰে আমি আহিছিলোঁ আৰু আমাৰ মোৰ একদম খাস বন্ধু সঞ্জু সঞ্জয় বারবার আহি কেনে সঞ্জয় সচিয়া আৰু সঞ্জু এছ এছ এ দিয়ে যায় সেইকাৰণে নামটো আহে আৰু সঞ্জু মেৰি খ্ৰীষ্টমাছ আৰু ইয়াতে মানে যোৱা বছৰে আহিছিলোঁ বহুত ফূৰ্তি কৰিলোঁ আৰু আপোনালোকে বিৰাট এণ্টাৰটেইনমেণ্ট পাব এতিয়া বৰ্তমান প্ৰাৰ্থনা চলি আছে সেইকাৰণে অলপমান চাইলেণ্ট থাকিম আৰু এখেতে খুব সুন্দৰকৈ পিঠাগুড়ি বনাই আছে আৰু এইটো পৰ্গত দিয়া হ'ব আৰু মানে ইয়াক ইমান টেষ্টিকৈ বনায় খানা পিনা একদম থলুৱাভাৱে বনায় আৰু বিৰাটেই ফূৰ্তি কৰে ইহঁতে আজিৰ দিনটো বিৰাট ডাঙৰ দিন নতুন বছৰৰ এটা আৰম্ভণিৰ নতুন বছৰে বুলি ক'ব পাৰি আৰু আপোনাৰ নাম ৰঞ্জিত চাংমা হেণ্ডচম বয় আমাৰ খাদ্য অৰিজিনেল পিয়ৰ খাদ্য বনাই গাঁৱৰে মাংস পিঠাগুড়ি খাৰ পিঠাগুড়ি খাৰ পিঠাগুড়ি এইটো খাৰ পিঠাগুড়ি বনিব আৰু এটা পৰ্ক বনি আছে চব্জি পূৰা ফাটা ফাটি চব্জি বনি আছে আৰু সিফালে সেইটো কি বনি আছে গাহৰিটো পিঠাগুড়ি কাৰণে মাজৰ ডাঙৰ ডেক্সিটো পিঠাগুড়ি কাৰণে আৰু নিৰামিষ আপোনালোকে চাই থাকিব ভিডিঅটো লাষ্টলৈকে মজা লাগিব খাৰ বনিব এইটো পেটুকাই দি বনাইছে খাৰ বনিব আৰু ইয়াতে অকল এটা জনগোষ্ঠীয়ে নাই এটা সকলো জনগোষ্ঠীৰ মানুহ মিলি জুলি কেনে আজি খ্ৰীষ্টমাছ এইফালে পালন কৰিব আৰু ইয়াতে বড়ো আছে গাৰো আছে অসমীয়াও আছে মানে চব জনগোষ্ঠীৰে মানুহ মিলি জুলি উদযাপন কৰিছে আৰু খুব সুন্দৰ এটা পৰিৱেশ এইটো খুন্দা হৈছে আৰু এনে মানে পেকেট মছলা নহয় চব নিজৰ হাতেদি খুন্দি বনোৱা পেষ্ট মছলা আৰু শ্ৰী যদুৰাম মদক আহি পালে ৰ আৰু আমাৰ এই গায়ক মিষ্টাৰ গায়ক ৰাজীৱ দা একেটা কুংখাৰ গায়ক এটা বহুত আজিও ধুনীয়া গান গাব আৰু এইটো গম পোৱা নাই ইয়াতে আজি আমাৰ খানা আছে দুইটা খানা আৰু ঘূৰি পাকি ধুনীয়াকৈ আহি কেনে আমি ইয়াতে ৰাতি মানে দিনৰ ভোজন পাৰ্টিটো খ্ৰীষ্টমাছ পাৰ্টিটো আমি ইয়াতে আজি পালন কৰিম তলত এয়া ৰাজীৱ দা আৰু আমি গাড়ীখন তাতে থৈ দিছোঁ আৰু ৰাজীৱ দাতে তাতে আছে সঞ্জয় আহি আছে তাতে খানা চানা বনি আছে তাতে খানা চানা হোৱা নাই কমপ্লিট সেইকাৰণে অকণমান ওপৰৰ ফালে আমি আহিলোঁ আহি অকণমান মানে আপোনাক
পাহাড়ত খেতি মানুহবিলাকে খুব সুন্দৰ খেতি কৰিছে তাকে অলপ দেখাবলৈ চেষ্টা কৰিছো আৰু পুৰা এইবিলাক চাইছে এইবিলাক সব ধান কাটা হৈছে তাতে ধান খেতি কৰিছিলে এইবিলাক এইতে খুৰা খুৰি হতে ধুনিয়াকে এতে বৰিয়াকে খেতিৰ মাজত কামবিলাক হেক কৰি খানা বনাই আছে আৰু এটা আমলখিৰ গছ পালো এয়া আমলখিৰ গছ একচুৱেলি মই পৰিৱেশক বিৰাট ভাল পাওঁ আৰু এনেকুৱা পৰিৱেশত আহি কিনে মই বিৰাটেই ভাল লাগে কাৰণ কিয় গছ গছনিৰ লগত মানুহৰ প্ৰেম থাকিব লাগে আৰু গছ গছনিক মই বিৰাটেই ভাল পাওঁ আৰু 26 মোৰ জানুৱাৰী বাৰ্থডে আহি আছে বাৰ্থডেত মই নিজৰ ফালৰ পৰা খুব সুন্দৰ এটা গছৰ পুলি মই পুতিম বুলি ভাবিছোঁ প্ৰত্যেক বছৰে মই জন্মৰ বাৰত মানে পুতো আৰু ইয়াতে ধুনীয়াকে ৰিলচ বনাব কাৰণে মজা জেগা আৰু এনেকুৱা সেউজীয়া পৰিৱেশৰ মাজত আহি এটা গান গাবলৈ বিৰাট মন গৈছে হে হৰি হে ৰাম কিনো কৰি খাম ইউটিউবত ভিডিঅ' দিম ফেমাছ হৈ যাম মদক মোৰ নাম নকৰো মই কাম ইউটিউবত ভিডিঅ' দিম ফেমাছ হৈ যাম হে হৰি হে ৰাম কিনো কৰি খাম ইউটিউবত ভিডিঅ' দিম ফেমাছ হৈ যাম মদক মোৰ নাম নকৰো মই কাম ইউটিউবত ভিডিঅ' দিম ফেমাছ হৈ যাম টকা পাম থাৰ কিনবা যাম সেই থাৰ লৈ মই ভিডিঅ' বনাম মই ভিডিঅ' বনাম ইউটিউবত টকা পাম থাৰ কিনবা যাম হে হৰি হে ৰাম কিনো কৰি খাম ইউটিউবত ভিডিঅ' দিম ফেমাছ হৈ যাম মদক মোৰ নাম নকৰো মই কাম ইউটিউবত ভিডিঅ' দিম ফেমাছ হৈ যা দে মুছা দে দে মুছা দে তার নাম হল শ্রী যদুরাম সো গাইস শ্রী যদুরাম মদকে কেনেকুৱা গান বনালে দেখা পালে আমি এনেকুৱা হাই ধেমেলিৰ মাজেৰে সময় বিলাক পাৰ কৰো স্পেন কৰি আৰু খ্ৰীষ্টমাছ উপলক্ষে আজি অকমান ফূৰ্তি কৰি দিলো আহি আৰু ইফালে আমাৰ খানা বনি আছে যাই ডগৰী খাব লাগে ভোক লাগি আছে আৰু মানে ইয়াৰে আমাৰ যিখিনি আজি পাৰ্টি বা যিখিনি আমাৰ ফূৰ্তি হৈছে তাৰে একদম ধন্যবাদ পাব লগা মানুহজন হল আমাৰ সঞ্জু ভাই আৰু সঞ্জু ভাইৰ কাৰণে আজি আমি মানে এনেকুৱা মানে আপোনালোকক এণ্টাৰটেইনমেণ্ট দিব পাৰিছো আৰু মানে লাগি গৈছে না নতুন বছৰ এনেকে লাগি আছে না ফিলিংটো খ্ৰীষ্টমাছ আহিলে নতুন বছৰ ফিলিং লাগে আৰু শ্ৰী যদুৰাম মণ্ডকে মানে এনেকুৱা ধৰণৰ মানে গান গা আৰু বিশাল গান আছে ফাটা ফাটি চচৰা চচৰি বাগৰি যোৱা গান আছে বন্ধুসকল ৰাজীৱ দা একদম আজি পুৰা একদম চেক্সি কাপোৰ পিন্ধি আহিছে আৰু চচমা তচমা মাৰি একদম হিপ হপ হৈ আছে আৰু পপ পপ হৈ আছে আৰু ৰাজীৱ দাই কিবা কব এটা চালিয়া ডাইলগ মাৰিব ৰাজীৱ দাই তামাম ডাইলগ মাৰে আৰু টাইলৰ তো কাৰণে বিখ্যাত আপলো কে ভিডিঅ' কৰা হা দেখাই নে দেৰা মই আন্দা হ কিয়া দেখো দেখো আৰু বন্ধুসকল আমি সেউজীয়া পৰিৱেশৰ পৰা আহি গলো গীৰ্জাঘৰলৈ আৰু ইয়াতে সকলোৰ সমাগম বহুত মানুহ আহি গৈছে এতিয়া খানা পিনাৰ প্ৰগ্ৰাম চলি আছে আৰু আমিও এতিয়া লাহেকৈ খাব লাগে বহুত অসংখ্যক মানুহ আৰু বহুতেই ভাল লাগিছে আহি কিনে এতিয়া আমি খাব লাগে আৰু বন্ধুসকল ফাইনেলি আমাৰ খানা আহি গ'ল আৰু খানাটো এতিয়া আমি খাম আৰু ৰাজীৱ দাৰ হাতে পুৰা একদম প্লেটত খানা লৈ ৰেডি আৰু সকলোৱে তাতে খাই আছে আৰু আমি তাতে খাম আহি পেলাই চব্জি আহি গৈছে তাতে মই তাতে খাওঁ আৰু মাংটো খাই কিনে লাগিল আজ কা খানা যো থা জবরদস্ত খানা থা ফিকরি তামাম হিন্দি কই থাকার কিন্তু হয় ও হাম হিন্দি বলতা হে তোর নাম তো অরিজিনাল নাম তো কিনু মেরা নাম যদুরাম মদক হে মেরা ব্লক কা নামে রুকো জরা সবর করো মদক ব্লক তুমি মদক মদ খেছ নাকি তাই নাই খায়া হে তুই মান তেল ফেল কে কইছিস হে আরে মেরা আওয়াজ হে এসা হে তোর নাম তো শ্রী যদুরাম মদক নাই নাই মম শ্রী যদুরাম মদক ঠিক হে লেকিন মেরা শর্ট ব্লক চা নাম হে মদক ব্লক ৰহিলা মানে তই বুজি পোৱা নাই নাই সমাজ নাহি আৰে বাবা তোৰ ৰহিলা কোৱা নাই কোন চাহে মহিলা মহিলা মহিলাৰ নামে ৰহিলা আচ্ছা এইচা বাবা এলটা সোনা কথা কবলৈ আহিছে তাই খিত্ৰী আপোনালোকেতো গমেই পালে কত কত ঘূৰি লওঁ ইমান ঘূৰি লওঁ নকবি আৰু
আৰু এই সঞ্জয় ম্যাক্স বুলি যে চেনেলটো আছে ইটো ইটো আপোনালোকে টিপি দিব বেলটো আৰু সাবস্ক্রাইব কৰি দিব দে আৰু মই এটা বহুত ভুক লাগিছে বৰগুণটো দিয়া হওঁ মানে হাত ভৰি কপি আছে কি বলে তুমি চিত্রী বন্ধুক লাগিনে লাগিলে আজি খানা তামাম দিলো পিৰপিৰকে দিলো গাহৰি মাংস আৰু পিঠাগুৰি দি বনাইছিলে আয়ায়া জুন ফালি গৈছে একদম জুলি জুলি গৈছে আৰু মোৰ ইউটিউব চেনেলটো আপোনালোকে চাব কিন্তু বিৰাট ভাল লাগিব সুন্দৰ লগত দেখিলে গতে তামাম দিছো কোট কোট দিছো কেনেকে কেনেকে দিছো সবখিনি পাব কমছে আৰু এইটো দিয়া নাই মালটো দিয়া নাই কেৰাচিনটোহে দিছো এখুৰা আহচোন বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানতে অন্ত পৰিল আকৌ লগ পাম অন্য এটি ভিডিঅ'ত মেৰি খ্ৰীষ্টমাছ